রাজ্যের দুই স্থানত প্রশাসনের উচ্ছেদ, বিলাসীপাড়াত সরকারি ভূমি দখলকারীক উচ্ছেদ, 17 নম্বর রাষ্ট্রীয় ঘাইপথর সমীপত চলিল বুলডোজার, বুলডোজার চলিল পকী ঘরতো। এফালৰ পৰা সকল উচুৰমাৰ, 307টা পৰিয়াল উচ্ছেদ কৰিলে প্ৰশাসনে। এভিকশ্যন টোটেল আমাৰ 307 আছে, চিৰাগুটাৰ পৰা চাপৰ বজাৰ। ৰাষ্ট্ৰীয় ঘাইপথ সম্প্ৰসাৰণৰ বাবে চলিল উচ্ছেদ অভিযান, ফৰলেন নিৰ্মাণৰ বাবে চলিছে বুলডোজাৰ। চিৰাগুটাৰ পৰা চাপৰলৈ বুলডোজাৰ আৰু হাতুৰাই চুৰমাৰ কৰি পেলালে ঘৰ গছ গছনি। কমে পাইছে ইয়াত, এতিয়া চিৰাগুটাৰ পৰা টুলুঙিয়ালৈকে নেশ্যনেল হাইৱে ফ'ৰ লেন কাম আৰম্ভ হৈছে। গতিকে যিবিলাক মানুহে এতিয়া চৰকাৰী মাটিত দখল কৰি আছে তেওঁলোকৰো আজি উচ্ছেদ অভিযান কৰে। জাননী নিদিয়াকৈ উচ্ছেদ চলোৱাৰ অভিযোগ, চৰকাৰক ক্ষতিপূৰণ দাবী উচ্ছেদিত ক্ষুদ্ৰ উদ্যোগীৰ। প্ৰশাসন আৰক্ষীৰ বৃহৎ দলে উচ্ছেদ চলোৱাৰ সময়ছোৱাতে একাংশ ক্ষুদ্ৰ ব্যৱসায়ী আৰু ইটা ভাটাৰ মালিকৰ প্ৰতিবাদ। কোনো আগতীয়া জাননী নিদিয়াকৈ উচ্ছেদ চলোৱাৰ অভিযোগ, আজি যি এপেকশ্যন কৰা হ'ল এই এপেকশ্যনটো অবৈধভাৱে কৰা হ'ল বুলি আমি ক'ম, কিয়নো আমাক এটা জাননী নিদিয়াকৈ এনেকৈ এপেকশ্যন কৰাটো আমি কেতিয়াও দেখা নাই। উচ্ছেদৰ ইংগিত লাভ কৰি একাংশ ইটা ভাটাৰ মালিকে দ্বাৰস্থ হৈছিল ন্যায়ালয়ৰ। 30 মে তাৰিখত কোৰ্টৰ মাধ্যমে আমি গভৰ্ণমেণ্টক জনাইছোঁ যে আমাৰ যি উদ্যোগিক সম্পত্তি কেইবাটাও আমাৰ ভাটা উদ্যোগৰ কোৱাৰ্টাৰ আছে, মাটিখিনি যে পৰিছে, আমাক উপযুক্ত যিখিনি ক্ষতিপূৰণ দিব লাগে সেই ক্ষতিপূৰণ কিন্তু আমাক গভৰ্ণমেণ্টে দিয়া নাই। পিছে হঠাৎ উচ্ছেদ চলোৱাত এতিয়া চৰকাৰক ক্ষতিপূৰণৰ দাবী, চৰকাৰী ভূমি দখলকাৰীৰ। আমি চৰকাৰক এৰি দিম, কিন্তু সেইটো আমি নিয়মমতে যেনেকৈ এৰি দিব লাগে আমি তেনেকৈ দিম। ইয়াৰ যি ক্ষতিপূৰণ, এই উপযুক্ত ক্ষতিপূৰণ নোপোৱালৈকে আমি কেনেকৈ এৰি দিম। বিলাসীপাৰাৰ পৰা বাপ্পা চৰকাৰ আৰু চাপৰৰ পৰা উদয়াদিত্য ৰয়ৰ ৰিপৰ্ট, DY 365।